नमस्कार सी आई निज़र विशेष अनुषान प्रशासनिक विषय मुखामुखी अनुषान लोक स्वागत आज आम उपस्थित आज चराइदेव जिलार सोनारी राजस्व कर चक्र विषय प्रियांशु भरद्वाज सर सर आपनक आम अनुषान स्वागत धन्यवाद नमस्कार नमस्कार सी आई निज़र सको कर्मीबृंद मोर तरफों आंतरिक शुभेच्छा ज्ञापन करूँ धन्यवाद सर आज आपनर हाथ आपनर व्यक्तिगत जीवन संग्राम आरम्भ कर एगी प्रशासनिक विषय हिसाब से आम जिला एगी चक्र विषय हिसाब से जिला विषय आपनर चक्रटर विषय आम किस कथ पातीम पुलप्रथमे आम आपनर जन्म तथा अपन शैशवकाल विषय किस कथ जान विचार अच्छा मोर जन्म 1990 मोर जन्म डिब्रुगढ़ मोर घर मा देता और भंटी एगी आज देता लाहवाल पलिटेक्निकर अवसरप्राप्त प्रवक्ता केमेस्ट्री डिपार्टमेंट और मा से डी एस एस के कानई कलेज प्रवक्ता बाकी मोर घर डिब्रुगढ़ चिरिंगचापरी আৰু আপোনাৰ স্কুলিয়া আৰু কলেজিয়া জীৱনৰ বিষয়ে আমাৰ দৰ্শকসকলক কিছু ক'ব নেকি মোৰ স্কুলিং মই কৰিছোঁ ক্লাছ 10 লৈকে ডনবস্কো হাই স্কুল ডিব্ৰুগড়ৰ পৰা হয় তাৰ পিছত 10 প্লাস 2 হাই সেকেন্ডৰী কৰিলোঁ সলবুক একাডেমী ডিব্ৰুগড়ৰ পৰা হয় তাৰ পিছত কৰিলোঁ মই বিটেক ইন পেট্ৰলিয়াম টেকনোলজি ক'ৰ পৰা কৰিছে এটো ডিব্ৰুগড় ইউনিভাৰ্সিটি ইনষ্টিটিউট অফ ইঞ্জিনিয়ৰিং টেকনোলজি আছে তাৰ পৰা কৰা হৈছে হয় আমি গম পাইছো আপুনি ডিব্ৰুগড়তে পঢ়া শুনা কৰিছে আৰু ডিব্ৰুগড়তে জন্ম আপোনাৰ মোৰ গুতে শৈক্ষিক জীৱনৰ লাগে গুতে মানে আপুনি ডিব্ৰুগড়তে পাৰ কৰিছে আৰু আপোনাৰ স্কুলিয়া জীৱন বা কলেজিয়া জীৱন বা আপোনাৰ বিশ্ববিদ্যালয় জীৱনত যেতিয়া আপুনি ইঞ্জিনিয়ারিং কৰি আছিলে তাত মানে আপোনাৰ পঢ়ি থকা সময়ত কিবা স্মৰণীয় ঘটনা আছে নেকি যেটো আপুনি আমাক দৰ্শকসকলৰ লগত শ্বেয়াৰ কৰিব পৰা পঢ়ি থকা সময়তটো বহুত স্মৰণীয় ঘটনা আছে একদম মানে প্ৰাইমাৰী স্কুলৰ পৰা আদি কৰি তথাপিতো এতিয়া মনলে বিশেষ এটা বস্তু এটা আহিছে কিমান স্মৰণীয় আছিলে নাজানো কিন্তু কথাটো হৈছিলে এনেকুৱা ধৰণৰ আগতে আমাৰ মানে একচুৱেলি এইটো স্কুলৰ লগত ৰিলেটেড নহয় দেই আমাৰ ঘৰৰ ওচৰ চুবুৰীয়াৰ তেনেকুৱা ধৰণৰ আমাৰ চুবুৰীটোত আমি মানে ধৰি লওক 6-7 ল'ৰা খুব মানে ক্ৰিকেট চিকেট খেলি থকা সেই সময়ত আমাৰ কি আমাৰ তেনেকুৱা মানে প্লে'গ্ৰাউণ্ড টাইপৰ নাছিলে আমাৰ ঘৰৰ পিছফালে ডাঙৰ পথাৰ এখন আছিলে পথাৰখনতে আমি যেতিয়া ধান কাটি শেষ হৈ যায় তেতিয়া তাতে পিটছ কাটি পেলাই ক্ৰিকেট খেল এইটো মোৰ মানে মেট্ৰিকৰ পৰীক্ষাৰ সময়ৰ ঘটনা মেট্ৰিকৰ পৰীক্ষাৰ সময়ৰ ঘটনা মোৰ লগৰকেইটাই পিটছ কাটিলে আৰু কি হৈছিলে সিহঁতি মানে গোটেইকেইটা প্ৰায় মোৰ সমপৰ্যায়ৰো যদি মানে 1-2 বছৰ তাহাঁতি মোতকৈ ডাঙৰ চ' তাহাঁতি হায়াৰ ছেকেণ্ডেৰীত পঢ়ি আছে বা হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছে বা ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছে আপুনি মেট্ৰিক দিবলৈ গৈছে মই মেট্ৰিক দিবলৈ যাম তেতিয়া তাহাঁতি পিটছ কাটি খেলা আৰম্ভ কৰি দিলে চ' মই পিটছ কাটি খেলা আৰম্ভ কৰাৰ 5 দিনমানৰ পিছত মই এদিন ভাবিলোঁ যাওঁ আজিও খেলি আহোঁগৈ মই তাৰপিছত মই ফিল্ডিং কৰি আছোঁ ফিল্ডিং কৰি থাকোঁতে হ'ল কি মানে পথাৰৰ মাজত গাঁত এটা আছিলে ডাঙৰ সিহঁতি গাঁতটো কৰিলে কি তাত তাৰমানে যিখিনি কাটি পেলাই তেওঁলোকে ঘাঁহ চাহখিনি পিচ কাটি পেলাই যিখিনি পাইছিলে সেইখিনিয়েদি এই গাঁতটো গাঁতটোৰ ওপৰত দি থৈছে মইতো গম নাপাওঁ মই 5 দিনৰ পিছত গৈছোঁ চ' তালৈ গৈ পেলাই মই যেতিয়া খেলি আছোঁ এটাই বলটো মাৰি দিলে ওপৰলৈ মই দৌৰি দৌৰি বলটো ধৰিবলৈ যাওঁতে গাঁতটোৰ ভিতৰত সোমাই গ'লোঁ গোটেই মানুহটো আৰু কি হৈছিল মোৰ মানে কেইবছৰমানৰ আগতে ফুটবল খেলোঁতে মোৰ অলৰেডি হাত এখন ভঙা আছিল হাতখন ভাঙোতে মই তেতিয়া মোৰ এটা এক্সপিৰিয়েঞ্চ এনেকুৱা আছিল যে প্ৰথমতে হাতখন সিমান নিবিষায় কিন্তু ধৰি লওক আধা ঘণ্টামানৰ পিছত খুব বিষায় ইহঁতি যেতিয়া মই মানে যেতিয়া গাঁতটোৰ পৰা উঠি আহিছো বা সিহঁতি মোক উঠুৱাই আনিছে চকুৰ পৰা মানে একদম লিটাৰেলি ধোঁৱা কোৱা দেখা নিচিনা মানে গাঁতটো আপুনি সোমাই গৈছে ভিতৰলৈ গোটেই মানুহটো সোমাই গ'লো ইমান দ আছে গাঁতটোৰ ভিতৰত সোমাই গ'লো তাৰপিছত উঠাই নিয়াৰ পিছত মই লগৰ এটাক কৈছো যে মোক বোলো ঘৰত থৈয়া সি চাইকেলৰ পিছফালে উঠাই পেলাই মোক ঘৰত থৈ আহিলে সেইদিনাখন মই বৰ ভয় খাইছিলো তাৰমানে মই ভাবিলো মোৰ চাগে কিবা হাত চাত কিবা এটা ভাঙিলে মেট্ৰিক পৰীক্ষা দিয়া গ'ল আৰু কিন্তু মানে ভগৱানৰ কৃপাত একো হাত চাত খেলিছোঁ পৰীক্ষাৰ পিছতো খেলিছো নেকি এতিয়া সিমান ভালকে মনত নাই কিন্তু খেলিছো মানে আপোনাৰ সেই গাঁতটোত সোমাই যোৱাটো এটা আপোনাৰ চাগে খুব মানে মনত থাকি যোৱা মনত থকা আৰু মানে বৰ ভয় লগা এটা ভয় খাইছিলো মানে যে
পরীক্ষা গোল আর এই বছর এটো মানে আপনার ধরক আপনি ইতিমধ্যে কইছে যে আপনার ফুটবল খেলোতে হাতু ভাঙিছে একবার গটিকে হে ভয়টো আছিল আপনার লগত আকো গাতত হুমাইছে পরীক্ষা আগত গটিকে এটো নিশ্চয়ক এটা স্মরণীয় ঘটনাই হয় আর এইবিলাক আসলে থাকে প্রায় আমিও হরুতে খেলিছিল ক্রিকেট আচ্ছা আমি এটা বেলেগ দিকলৈ আহিব বিচাৰিছো আপুনি এগৰাকী সফল প্ৰশাসনিক বিষয়া আমি সকলোৱে জানো আপোনাক আমি সোণাৰীবাসী হিচাপে চিনি পাওঁ আৰু প্ৰশাসনিক বিষয়া হ'বৰ কাৰণে আপোনাক অনুপ্ৰেৰণা কোনে দিছিলে বা ক'ৰ পৰা আপুনি অনুপ্ৰেৰণা পাইছিলে সৰুতে এনেকুৱা ধৰণৰ কিবা ঘটনা আছিলে নেকি যি ঘটনাই আপোনাক এই দিশটোত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত মানে উৎসাহ যোগাইছিলে তেনেকৈ প্ৰশাসনিক লাইনত বা প্ৰশাসনিক বিষয়ৰ লগত তেনেকৈ ডাইৰেক্টলি সম্পৰ্কটো সৰুকালত মোৰ তেনেকৈ গম পাইছোঁ বাৰু আপোনাৰ মা হৈছে কানৈ কলেজৰ হেৰি কৈছে ইতিমধ্যে আৰু ইফালে দেউতা আপোনাৰ তেনেকুৱা হোৱাটোতো মোৰ তেনেকৈ বিশেষ মনত নাই কিন্তু সৰুৰে পৰা ঘৰত এটা শৈক্ষিক পৰিৱেশ এটা পাইছিলে নিশ্চয়কৈ চ' মানে মা দেউতাই বাহিৰা কিতাপ পঢ়িবলৈ এনকাৰেজ কৰা আদি মানে খুব কৰিছিল এতিয়া ডিব্ৰুগড়ত যদি গ্ৰন্থমেলা হয় গ্ৰন্থমেলালৈ মাহঁতে লৈ যায় আৰু সেই সময়তে মোৰ ওচৰত চাগে মই ক্লাছ এইট নাইন টেন মানত পঢ়োঁতে এইট মানত পঢ়োঁতে মোৰ ওচৰত প্ৰায় পাঁচখনমান এনচাইক্লোপেডিয়া আছিল চ' এনচাইক্লোপেডিয়া আদি কিনি দিয়া আৰু মানে শৈক্ষিক পৰিৱেশ এটা আছিল আছিলে তাৰ লগতে এক সৰুৰে পৰা মেগাজিন বা নিউজ পেপাৰ এক্সেছটো আছিল চ' সেইবিলাকত পঢ়ি পেলাই কিছুমান প্ৰশাসনিক বিষয়া ইণ্টাৰভিউ বা তেনেকুৱা ধৰণৰ বস্তু পঢ়িবলৈ পাইছিলোঁ কিন্তু বিশেষকৈ প্ৰশাসনিক বিষয়া হ'বলৈ মানে এনকাৰেজমেণ্টটো বা ময়ো যে এজন প্ৰশাসনিক বিষয়া হ'ব পাৰিম সেইটো বস্তু এনেকৈ আহিলে মই সৰুৰে পৰা খুব কুইজ কৰিছিলোঁ আৰু মানে ইউনিভাৰ্চিটি লেভেলত পোৱাৰ পিছত প্ৰায় কুইজ কৰা হ'লোঁ আমাৰ বিশ্ববিদ্যালয় লেভেল বা কলেজ লেভেলত খুব কুইজ হৈ থাকে সেই কুইজবিলাকত যেতিয়া যাওঁ তেনেকৈ আমাৰ তেনেকুৱা কিছুমান ষ্টুডেণ্টক লগ পাওঁ তেওঁলোকৰ লগত চিনাকি চিনা পৰিচয় হৈ যায় আমাৰ তেনেকুৱা এটা অসমৰ গোটেই মানে কুইজ কৰি ভাল পোৱা বা তেনেকুৱা কুইজ কৰা তেনেকুৱা এছ'চিয়েচন জাতীয় এটাই আছে ষ্টুডেণ্টৰ বা ফৰ্মাৰ ষ্টুডেণ্টছৰ আৰু সেইসকল ষ্টুডেণ্টছৰ পৰা মানে প্ৰত্যেক বছৰে ইউ পি এছ চি বা এ পি এছ চিত দুজন তিনিজনকৈ ছিলেকশ্যন হৈয়ে থাকে সেই দাদাসকলক দেখিয়ে মই ভাবিলোঁ যে এই দাদাসকলে যদি কষ্ট কৰি পেলাই প্ৰশাসনিক বিষয়া হ'ব পাৰিছে তেন্তে ময়ো কষ্ট কৰি চাওঁচোন আৰু ভগৱানৰ কৃপাত মোৰ কষ্টত মই ফল পালোঁ মানে আপুনি ধৰক মানে সৰুতে ঘৰতে আপোনাৰ পৰিৱেশ আছিলে ইতিমধ্যে আপুনি কৈছে আপোনাৰ মা দেউতা দুয়োজন কলেজৰ অধ্যাপক অধ্যাপিকা আৰু আপুনি আপোনাক আমি কুইজ হিচাপে কুইজ মাষ্টাৰ হিচাপত আমি জানো সোণাৰীবাসী হিচাপে আৰু এনেকৈয়ে আপুনি অনুপ্ৰেৰণা লাভ কৰিছিলে হয় নিশ্চয়কৈ আমি আপোনাক পৰৱৰ্তী প্ৰশ্নলৈ আহিব বিচাৰিছোঁ আপোনাৰ চাকৰি জীৱনৰ কিবা স্মৰণীয় ঘটনা ক'ত কেনেধৰণে আপুনি প্ৰথম আপোনাৰ পষ্টিং ক'ত হৈছিলে আৰু তাত কিবা স্মৰণীয় ঘটনা আপোনাৰ ঘটিছে নেকি তেনেকুৱা ধৰণে চাকৰি জীৱনত স্মৰণীয় ঘটনা বুলি ক'বলৈ গ'লে চাকৰি জীৱনততো বহুত স্মৰণীয় ঘটনা আছে হয় মোৰ ফাৰ্ষ্ট পষ্টিং আপোনাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ গোঁসাইগাঁও চাব ডিভিজনত হয় এছিষ্টেণ্ট কমিশনাৰ হিচাপে হয় চ' প্ৰথম দিনাখন ষ্টাফ কলেজত জইন কৰাৰ পৰা আদি কৰি এন আৰ চি ডিউটিত দুদিন তিনিদিন টোপনি খতি কৰাৰ পৰা এতিয়া মই চৰাইদেউ ডিষ্ট্ৰিক্টলৈ আহি পেলাই তিনিটাকে বেক টু বেক ইলেকশ্যনো পালোঁ ইলেকশ্যনৰ এক্সপিৰিয়েঞ্চো বহুত আছে মানে আপুনি কোকৰাঝাৰৰ পৰা আহি ডাইৰেক্ট আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্ট নে তাৰ আগতে মই কামৰূপ ডিষ্ট্ৰিক্টৰ চমৰীয়া চাৰ্কলত ছমাহ চক্ৰ বিষয়া হিচাপে কাম কৰিছিলোঁ তাৰপিছত কামৰূপ ৰুৰেল চমৰীয়া চাৰ্কল তাৰ মাজত কিছুমান থ্ৰিলিং এক্সপিৰিয়েঞ্চো আছে ধৰি লওক প্ৰথমবাৰ ইনকুৱেষ্ট কৰি পেলাই ৰাতি চাৰ্কিট হাউচত অকলে হোৱাটো এটা থ্ৰিলিং এক্সপিৰিয়েঞ্চ তেনেকুৱা ধৰণৰ থ্ৰিলিং এক্সপিৰিয়েঞ্চো আছে কিন্তু স্মৰণীয় ঘটনা বুলি ক'বলৈ গ'লে গোঁসাইগাঁও চাব ডিভিজনত মোৰ এটা কথা এতিয়া আপুনি সোধোতে মনলৈ আহিছে যে গোঁসাইগাঁও চাব ডিভিজনত যেতিয়া মই কাম কৰিছোঁ তেতিয়া প্ৰথমতে মোক মানে ছাৰে এটা এটা ৰুম এলট কৰিলে মই সেই ৰুমটোতে বহি পেলাই প্ৰথমতে কাম কাজখিনি শিকি লৈছোঁ আৰু তেতিয়া এছিষ্টেণ্ট নাজিৰা মোৰ নামটো মানে অসমীয়া আৰু ইংৰাজীত টুকি লৈছিলে মই তেতিয়া বিশেষ গম পোৱা নাছিলোঁ যে কিয় টুকিছে বা কি চ' এসপ্তাহমানৰ পিছত যেতিয়া মই অফিচলৈ গৈছোঁ ৰুমটোৰ ওচৰত পাইছোঁ তেতিয়া যেতিয়া দেখিছোঁ যে তাত মোৰ ৰুমটোৰ সন্মুখত মোৰ নামটো লিখি পেলাই ফলক এখন লগাই থোৱা আছে প্ৰিয়াংশু ভৰদ্বাজ এ চি এছ বুলি সেইটোৱে মোৰ মানে লাইফত এতিয়ালৈকে খুব স্মৰণীয় হৈ ৰৈছে যে মানে যিমান প্ৰশাসনিক বিষয়া হ'বলৈ বা যিমানখন অকণমান পঢ়া শুনা কৰিছিলোঁ সেই পঢ়া শুনাৰ যে অকণমান মানে সাৰ্থক হৈছে সেই ধৰণৰ লাগিছিল সেই ফলকখন দেখি মানে সেই কথাটো অকণমান স্মৰণীয় যেন লাগে নিশ্চয়কৈ সেইটো স্মৰণীয় ঘটনা হ'বই যেতিয়া নিজৰ নামটো দেখা যায় তেনেধৰণে আমি জানো যে আপুনি সোণাৰীৰ
ৰাজচক্ৰৰ চক্ৰ বিষয়া হিচাপে বৰ্তমান কৰ্মৰত হৈ আছে। আপুনি কেনেধৰণৰ প্লেনিং কৰিছে, আপোনাৰ পৰিকল্পনাবিলাক কেনেধৰণৰ, এগৰাকী চক্ৰ বিষয়া হিচাপে কোন ক্ষেত্ৰত আপুনি বিশেষভাৱে মনোনিৱেশ কৰিছে? হয়, আমাৰ সোণাৰী ৰাজচক্ৰত এতিয়া মোৰ জইন কৰি কাম কৰা প্ৰায় 2 বছৰ মানে হ'ল। ষ্টাফৰ ভাল ভাল সঁহাৰি পাইছোঁ, একদম ধুনীয়া, তেওঁলোকে পজিটিভ ৰেছপঞ্চ সকলো ক্ষেত্ৰতে। আমাৰ এতিয়া ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা বহুত ভাল আঁচনি চলি আছে। প্ৰথম কথাটোৱে হৈছে যে আমাৰ গোটেই অসমতে যিমানসকল খিলঞ্জীয়া ভূমিহীন লোক আছে তেওঁলোকক পট্টা দিয়াৰ এটা আঁচনি হৈ আছে। সেইটো কাম আমাৰ ইয়াত পুনৰদ্যমে হৈ আছে। দ্বিতীয়তে আমাৰ কিছুমান মানুহক যেতিয়া পট্টা দিয়া মানে আবণ্টন দিয়া হয়, আবণ্টন দিয়াৰ পিছত 3 বছৰৰ পিছত তেওঁলোকে সেই মাটিখিনি, যোনখিনি মাটিত তেওঁলোকে দখল কৰি আছে বা তেওঁলোকক আবণ্টন দিয়া হ'ল, সেই মাটিখিনি যদি তেওঁলোকক যি কাৰণত আবণ্টন দিয়া হৈছিল আৰু যিমান পৰিমাণে আবণ্টন দিয়া হৈছিল তেনেকৈ যদি তেওঁলোকে দখল কৰি পেলাই সেই কামটো যদি ভৰি থাকে, ধৰি লওক খেতি বাতিৰ কাৰণে দিয়া হৈছে, খেতি বাতি যদি কৰি থাকে, তেতিয়া আমাৰ আবণ্টনৰ পৰা ম্যাদী কৰিব, 3 বছৰৰ পিছত। সেইটো কাম চলি আছে আমাৰ। তাৰ লগতে একচনা পত্ৰ আমাৰ সোণাৰী ৰাজচক্ৰত বহুত আছে। আমি যিসকল ব্যক্তিৰ একচনা পত্ৰ আছে সেইসকল ব্যক্তিক এনকাৰেজ কৰিবলৈ ট্ৰাই কৰিছোঁ যাতে তেওঁলোকে একচনা পত্ৰখিনি ম্যাদী কৰি লয়, যাতে সেইটো এটা চলি আছে। আমাৰ নিয়মিতভাৱেতো NOC পাৰ্টিশ্যন বা মিউটেশ্যনৰ কামটো চলিয়ে থাকে। তাৰ লগত এটা আমাৰ এতিয়া বিশেষকৈ চৰাইদেউৰ কাৰণে, চৰাইদেউ জিলাৰ যিসকল শিক্ষিত যিসকল লোক আছে, শিক্ষিত নিবনুৱা আছে, যিসকলে টি বিজনেছ কৰি আছে, মানে ক্ষুদ্ৰ চাহ খেতিয়ক, ক্ষুদ্ৰ চাহ খেতিয়কৰ বাবে বৰ ভাল আঁচনি এটা আহিছে। সেই আঁচনিটো হৈছে যে তেওঁলোকে যিমানখিনি গভৰ্ণমেণ্ট লেণ্ডত, যদি কোনোবাই গভৰ্ণমেণ্ট লেণ্ডত ক্ষুদ্ৰ চাহ খেতি কৰি আছে আৰু সেই ব্যক্তিসকল যদি খিলঞ্জীয়া শিক্ষিত নিবনুৱা হয়, খিলঞ্জীয়া শিক্ষিত নিবনুৱা হ'লে সেইসকল ব্যক্তিৰ বাবে আপোনাৰ 1,000 টকা প্ৰতি বিঘাই গভৰ্ণমেণ্টৰ ঘৰত ছেটেলমেণ্টৰ এটা পৰিক্ৰমা চলি আছে। সেই আঁচনিটো চলি আছে আৰু আমি এতিয়া মোৰ ৰাজচক্ৰতে দেখিব পাইছোঁ যে কিছু সংখ্যক লোক এইটো লাভান্বিত হৈছেও, আৰু এইটো মই ভাবোঁ যে খুব ভাল আঁচনি এটা হৈছে। আৰু আমাৰ যিসকল লোক আছে তেনেকৈ যদি চাহ খেতি কৰি আছে তেওঁলোকে এই আঁচনিটোৰ লাভ ল'ব লাগে বুলি মই ভাবোঁ। হয়, এইটো নিশ্চয়কৈ আমিও গম পোৱা নাছিলোঁ, আজি আপোনাৰ পৰা গম পাইছোঁ আৰু আমাৰ দৰ্শকসকলেও নিশ্চয় গম পাই এই কথাখিনি লাভান্বিত হ'ব। চক্ৰ বিষয়া হিচাপে আমি দেখিছোঁ যে আপুনি আমাৰ মাজত, আমাৰ যিসকল যুৱক যুৱতী, মানে বিশেষকৈ আমাৰ ইয়াং জেনেৰেশ্যন যিসকল আছে, আপুনি সেইসকলৰ মাজত খুব জনপ্ৰিয়, মানে মানে খুব এজন সমাদিত এগৰাকী প্ৰশাসনিক বিষয়া হিচাপে আমি আপোনাক জানো। আপোনাৰ এই জনপ্ৰিয়তাৰ অন্তৰালত আপুনি কি বুলি ভাবে, মানে আপুনি সকলোৰে লগত কেনেধৰণে মিলি যাব পাৰিছে ইমান খুব সহজ সৰলভাৱে? জনপ্ৰিয়টো আপুনি কৈছে তাৰ বাবে ধন্যবাদ। কিমান দূৰ জনপ্ৰিয় হ'ব পাৰিছোঁ গম নাপাওঁ, কিন্তু এটা কথা, চৰাইদেউবাসী ৰাইজে খুব খুব মৰম দিছে আৰু চব ফালৰ পৰা যেনেকৈ কৈছোঁ খুব ধুনীয়া ধুনীয়া ৰেছপঞ্চ পাইছোঁ। এতিয়া মই এটা এক্সাম্পল দিব খুজিছোঁ আপোনাক, ক'ভিডৰ সময়ত আমি ৰাজচক্ৰৰ আমাৰ যিমানখিনি কৰ্মচাৰী আছিলে বা আমি চক্ৰ বিষয়া আছিলোঁ, আমি ক'ভিড ডিউটিত খুব লাগি আছিলোঁ। সেই সময়ত আমাক প্ৰতিৰোধী বন্ধু বুলি এটা NGO তেনেকুৱা টাইপৰ কিছু সংখ্যক যুৱক যুৱতীক চৰকাৰৰ ফালৰ পৰা এনকাৰেজ কৰা হৈছিলে যে আপোনালোকে আহি পেলাই সহায় কৰক। আমাৰ সোণাৰী ৰাজচক্ৰৰ অন্তৰ্গত কিছু যুৱক যুৱতীয়ে আমাক এনেকৈ মানে সহায় কৰিছে যে আমি তেওঁলোকৰ ধন্যবাদ কি কি মুখে জনাম আমি আমি নিজে গম নাপাওঁ। মানে একেবাৰে ভলেণ্টিয়াৰিলি তেওঁলোকে ভলেণ্টিয়াৰিলি জনাইছে, তেওঁলোকে নিস্বাৰ্থভাৱে মানে ৰাইজৰ কাম কৰোঁ বুলি ওলাই আহিছে। যি সময়ত লোকসকলে ভয়ে ভয়ে ঘৰৰ ভিতৰত সোমাই আছিলে সেই সময়ত সেইসকল ব্যক্তি ওলাই লাগিব হয় সাহসিকতাৰে ওলাই অহা দেখি পেলাই আমিও উৎসাহিত হৈছিলোঁ এইটো বস্তু দেখি। বাকী যি কথা কৈছে আপুনি জনপ্ৰিয় বা তেনেকৈ, মই এটা কথাই একধৰণে কাম কৰিব চেষ্টা কৰোঁ আৰু সেইটো বস্তু মোৰ ছিনিয়ৰসকলে মোক শিকাইছিলে যেতিয়া আমি ট্ৰেইনিং পিৰিয়ডত আছিলোঁ, তেতিয়া শিকাইছিলে যে তোমালোকে নিজে যদি এজন অফিচাৰৰ ওচৰলৈ গৈ পেলাই তোমালোকে নিজে যি ধৰণৰ ব্যৱহাৰ পালে তোমালোকে সুখী হ'বা, সেইধৰণে আনকো তোমালোকে ব্যৱহাৰ কৰিবলৈ যত্ন কৰিবা। সেই বস্তাটোৱে সেই কথাটোৱে মই মনত লৈ সেইধৰণে কাম কৰিবলৈ যত্ন কৰিছোঁ।
কোনোবা ব্যক্তি যদি মোৰ ওচৰলৈ আহিছে কিবা প্ৰব্লেম লৈ পেলাই, যদি সেই প্ৰব্লেমটো ছল্ভ কৰিব পাৰিছোঁ তেন্তে তেওঁলোকক মানে সাধাৰণ শব্দৰে মই সেই কথাটো কেনেকৈ কোনটো ফালে গ'লে কামটো ছল্ভ হ'ব সেই বস্তুটো মই এক্সপ্লেইন কৰিবলৈ যত্ন কৰিছোঁ। আৰু যদি প্ৰব্লেম এটা লৈ আহিছে, প্ৰব্লেমটো যদি মোৰ ক্ষেত্ৰত যদি মানে সমাধান কৰিব পৰা যদি নাযায় তেন্তে মই চিধা চিধি তেওঁক ক'বলৈ যত্ন কৰিছোঁ যে এইটো মোৰ দ্বাৰা সম্ভৱপৰ নহ'ব। মানে আপোনাৰ যিটো সহজ সৰলতা, সেই সহজ সৰলতাই হয়তো আপোনাক জনসাধাৰণৰ মাজত জনপ্ৰিয় কৰি তুলিছে, এনেকুৱা ধৰণে আমি ভাবিব পাৰোঁ। আৰু প্ৰশাসন ব্যৱস্থাটোক আচলতে জনসাধাৰণৰ কাষ চপাই নিবৰ কাৰণে এনেকুৱা ধৰণে জনসাধাৰণৰ লগত প্ৰত্যক্ষভাৱে এটা সম্পৰ্ক থকাটো হয়তো খুব মানে গুৰুত্বপূৰ্ণ কথা। আমি পৰৱৰ্তী প্ৰশ্নলৈ আহিব বিচাৰিছোঁ। চৰাইদেউত বা সোণাৰীত আপুনি এগৰাকী চক্ৰ বিষয়া হিচাপে কাম কৰিবলৈ পায় আপুনি সুখীনে? আৰু আপোনাক, আপুনি ইতিমধ্যে কৈছে বাৰু এইটো যে আপুনি খুব সহযোগিতা পাইছে, আপুনি জিলাবাসীক কিবা আহ্বান জনাব বিচাৰে নেকি? প্ৰথম কথা, এতিয়া চৰাইদেউ জিলাত কাম কৰিবলৈ পায় বা সোণাৰী ৰাজহ চক্ৰৰ চক্ৰ বিষয়া হিচাপে কাম কৰিবলৈ পায়, সুখীটো সুখী আৰু মই গৌৰৱবোধ কৰোঁ, কিয়নো এইটো বহুত পুৰণা এটা ৰাজহ চক্ৰ, 1931 এষ্টাব্লিছ হোৱা, খুব ডাঙৰ ডাঙৰ খুব মানে নাম জ্বলা প্ৰশাসনিক বিষয়াই এইটো ৰাজহ চক্ৰ চলাই গৈছে। আৰু দ্বিতীয়তে আমি অসম বুৰঞ্জী পঢ়োঁতে যি যি জেগাৰ কথা পাইছিলোঁ যে চৰাইদেউ, গড়গাঁও, সেইবোৰ চব মোৰ ৰাজহ চক্ৰ বা মোৰ মই কাম কৰা ৰাজহ চক্ৰটো বা মই কাম কৰা ৰাজহ চক্ৰৰ ওচৰ পাজৰৰ জেগা, সেইটো কাৰণে এইটো ঐতিহাসিক জেগাত কাম কৰিবলৈ পাই মই খুব ভাল পাইছোঁ। আৰু দ্বিতীয় কথা হৈছে, মই যিহেতু কৈছোঁ বৰ্ণ এণ্ড ব্ৰট আপ ইন ডিব্ৰুগড়, চ' ডিব্ৰুগড়ত মানে এটা কথা যে ডিব্ৰুগড়ত অনবতে আমি চাহ বাগানৰ চাৰিওফালে থাকোঁ। চ' মই যেতিয়া কোকৰাঝাৰত আছিলোঁ মই মোৰ বন্ধুবৰ্গত সদায় কওঁ এই ইয়াত চাহ বাগান দেখাবলৈ নাই, ইয়াত এতিয়া আকৌ মানে সেই চাহ বাগানৰ পৰিৱেশটোৰ মাজত থাকিবলৈ পাওঁ, মই খুব আনন্দিত হয়, আনন্দ মানে ঘৰৰ পৰিৱেশ এটাৰ নিচিনা পায়। হয়, আৰু সঁচাকৈ আপুনি কোৱাৰ নিচিনাকৈ এটা ঐতিহাসিক মানে পৰিৱেশৰ মাজত আপুনি এগৰাকী চক্ৰ বিষয়া হিচাপে কাম কৰি আছে। আমি যিহেতু আমাৰ অনুষ্ঠানটো হৈছে প্ৰশাসনিক বিষয়াৰে মুখামুখি, গতিকে আমি আমাৰ যিসকল শিক্ষিত যিসকল যুৱক যুৱতী আছে, যিসকলে প্ৰশাসনিক বিষয়া হ'বৰ কাৰণে কষ্ট কৰি আছে, পঢ়া শুনা কৰি আছে, তেওঁলোকক উদ্দেশ্য কৰি আপুনি এগৰাকী প্ৰশাসনিক বিষয়া হিচাপে কি ক'ব, তেওঁলোকে কেনেধৰণে আগবাঢ়িলে সফল হ'ব পাৰিব বুলি আপুনি ভাবে? শিক্ষিত যিসকল ল'ৰা ছোৱালী আছে, যিসকলে পঢ়া শুনা কৰি আছে, তেওঁলোকৰ বাবে দুটামানে কথা ক'ব খুজিম। প্ৰথম কথা যে যিকোনো লাইনত যাবলৈ হ'লে, মই যি মানে মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈ আছোঁ দেই, যিকোনো লাইনত যাবলৈ হ'লে বা যিকোনো কিবা এটা এচিভ কৰিবলৈ হ'লে প্ৰথম কথাটোতো অধ্যৱসায়টো লাগিবই, যত্ন কৰি পঢ়িব লাগিব। আৰু এইটো কথা নহয় যে আমি চব ক্ষেত্ৰতে ক'বলৈ গ'লে যে কিছু ব্যক্তিয়ে কয় যে বোলে APSC ক্ৰেক কৰিবলৈ বা UPSC ক্ৰেক কৰিবলৈ 8-10 ঘণ্টাকৈ পঢ়িব লাগিব, সেইটো কথা নহয়। আমি যিমান ঘণ্টা আমি দিব পাইছোঁ সেইটো যদি চিনচিয়াৰলি আমি পঢ়িব পাৰোঁ বা চিনচিয়াৰলি সেইখিনি টাইম যদি সঁচাকৈ প্ৰিপেৰেশ্যনক দিব পাৰোঁ তেন্তে আমি সফল হ'মে। এতিয়া আমাৰ আৰু কিছুমান আছে কথা যে ধৰি লওক আজিকালি ইণ্টাৰনেটটো এটা বৰ ধুনীয়া টুল এটা, এতিয়া আমি এই ইণ্টাৰনেটৰ টুলটো বৰ ভালকৈ ব্যৱহাৰ কৰিব লাগিব। কিছুমান ছাইট আছে, ধৰি লওক এটা ছাইট মই প্ৰিপেৰেশ্যন কৰোঁতেও খুব ভাল পাইছিলোঁ, সেইটো হৈছে insightsonindia.com বুলি, insightsonindia.com। এইটো ছাইটত কি থাকে, আপোনাৰ প্ৰত্যেক দিনাই তেওঁলোকে UPSC বা ষ্টেট লেভেল চিভিল ছাৰ্ভিচৰ প্ৰিপেৰেশ্যনৰ কাৰণে বিভিন্ন মেটেৰিয়েলছ দি থাকে, সেইটো আৰু ফ্ৰী অফ মানে ফ্ৰী তেওঁলোকৰ, আৰু তেওঁলোকৰ বিভিন্ন ধৰণৰ এতিয়া ধৰি লওক মেইনছৰ প্ৰশ্ন উত্তৰ প্ৰেক্টিছৰ কাৰণে, এছে ৰাইটিঙৰ কাৰণে বেলেগ থাকে তেওঁলোকৰ, প্ৰিলিমছৰ কাৰণে বেলেগ থাকে, তেনেকুৱা তেওঁলোকৰ মানে সেইটো ছাইট মই খুব ভাল পাইছিলোঁ, মোৰ প্ৰিপেৰেশ্যনৰ সময়ত খুব ভাল পাইছিলোঁ সেইটো ছাইট। নিশ্চয়কৈ এইটো আমাৰ এতিয়া যিসকলে আমাৰ অনুষ্ঠানটো চাই আছে বা যিসকল যুৱক যুৱতী এই ক্ষেত্ৰত আগবাঢ়িব বিচাৰিছে তেওঁলোকৰ কাৰণে এইটো খুব কামত দিব। আৰু দ্বিতীয়তে মই আৰু এটা বস্তু ক'ব খোজোঁ, আজিকালি ইউটিউবতো কিছুমান চেনেল আছে, এইবিলাক চেনেলে কি এতিয়া আমাৰ চিভিল ছাৰ্ভিচেছৰ সময়ত বা বেংকিং চেংকিং পৰীক্ষাৰ ক্ষেত্ৰতো জেনেৰেল নলেজটো খুব প্ৰয়োজনীয় বস্তু এটা। এতিয়া জেনেৰেল নলেজত আজিকালি কিছুমান চেনেলত কি কৰে, আপোনাৰ হিন্দু বা টাইমছ অফ ইণ্ডিয়া বা PID এইবিলাকৰ যিবিলাক নিউজৰ যিবোৰ হেডলাইনছ, আজিৰ কাৰণে যিবোৰ মানে চিভিল ছাৰ্ভিচেছৰ কাৰণে প্ৰযোজ্য আজিৰ যিবোৰ নিউজ, সেই গোটেই নিউজবিলাক কম্পাইল কৰি তাৰ ছামাৰাইজ কৰি পেলাই
আধা ঘণ্টাৰ পৰা চল্লিছ মিনিটৰ ভিতৰত এটা এটা ভিডিঅ' বনায়। সেই ভিডিঅ'কেইটাও যদি আমি প্ৰত্যেক দিনা চাব পাৰোঁ, আমি যদি প্ৰিপেৰেশ্যন কৰি আছোঁ, তেতিয়াহ'লে আমাৰ মানে গোটেই বিশ্বত কালিৰ দিনটোত কি কি ঘটনা ঘটি গ'ল আৰু যোনখিনি চিভিল ছাৰ্ভিচৰ পইণ্ট অফ ভিউত মানে ইম্পৰ্টেণ্ট, সেইখিনি গোটেইখিনি কথা আমি গম পাব পাৰিম খুব মানে কম সময়তে আমাৰ প্ৰিপেৰেশ্যনটো হ'ব। নিশ্চয়কৈ এই কথাখিনি আমাৰ যুৱক যুৱতীসকলক মানে অনুপ্ৰেৰণা কৰিব। আৰু এটা মই সৰু কথা এটা ক'ব খোজোঁ, মই এতিয়া ধৰি লওক মই চাকৰিত জইন কৰাৰ পিছৰে পৰা মোক তেনেকৈ মোৰ লগৰে হওক বা ফিউচাৰ মোৰ মানে পিছৰ বেটছৰ ল'ৰা ছোৱালীয়ে হওক বহুতে সোধে এইটো কথা কেনেকৈ প্ৰিপেৰেশ্যন কৰিব পাৰে। মই তাকে দেখি পেলাই মই কিছুমান কথা মই মানে আৰু এটা মোৰ পইণ্ট এটা নোট কৰিছোঁ যে পইণ্টটো হৈছোঁ যে এতিয়া আমি বহুত দেখোঁ যে ল'ৰা ছোৱালীয়ে বহুত তেওঁলোকে কষ্ট কৰে, বহুত কষ্ট কৰি পেলাই পৰীক্ষাটো দিয়ে, কিন্তু একদম শেষত সফল হ'বলৈ অলপ প্ৰব্লেম হৈছে। এইটো বিশেষকৈ এটা বস্তু হয় যে আমি কিছু সংখ্যক লোকে বা আমি মোৰ নিজৰ ক্ষেত্ৰতে হৈছিলে এইটো যে মানে পৰীক্ষা হলত বহা সময়ত নাৰ্ভাছ কৰা হয় যে পৰীক্ষা হলৰ গোটেই ষ্টুডেণ্টখিনি দেখিলে যে ইমানবোৰ কম্পিটিটৰ আছে, ইমানবোৰ গোটেইবিলাকে পঢ়ি আছে, এতিয়া মই কেনেকৈ পৰীক্ষাত মই সফল হ'ম জানো। এতিয়া তাৰ ক্ষেত্ৰত মই এটা কথা ভাবোঁ যে পৰীক্ষা হলত বহাৰ পিছত ভাবিব লাগে যে মোৰ সমান জনা ব্যক্তি কোনো নাই, কোনোবা এটা প্ৰশ্ন যদি মই পৰা নাই এই হলটোত থকা কোনো এজনে নোৱাৰিব। সেই এটিটিউডটো লৈ পেলাই যদি পৰীক্ষাত দিয়া যায় তেতিয়া তেওঁৰ যিমান পটেঞ্চিয়েল সেই পটেঞ্চিয়েলৰ মতে তেওঁ মানে তেওঁৰ যোনটো সফলতা বা তেওঁৰ যোনটো ৰিজাল্ট সেইটো পাবলৈ তেওঁ সক্ষম হ'ব। খুব ডাঙৰ কথা এটা, ভাল লাগিল ছাৰ আপোনাৰ লগত কথা পাতি। ইমান ব্যস্ততাৰ মাজতো ছাৰ আপুনি আমাক যথেষ্ট সময় দিলে, তাৰ কাৰণে আমি আপোনাক ধন্যবাদ জনাইছোঁ চি আই নিউজৰ পৰিয়ালৰ তৰফৰ পৰা। ধন্যবাদ থাকিল, ধন্যবাদ ছাৰ। পৰৱৰ্তী খণ্ডত পুনৰ অন্য এজন প্ৰশাসনিক বিষয়াৰে আপোনালোকক লগ পাম। চাই থাকক চি আই নিউজ, ধন্যবাদ।